আজি দেখোর মহিলা সকলৰ বাবে এটা ঐতিহাসিক ক্ষণ এটা ঐতিহাসিক দিন আজি উত্থাপন হৈছে মহিলা মহিলাৰ বাবে আহন সংৰক্ষণৰ জি বিধেয়ক এই বিধেয়ক আৰু আজি লগতে নতুন সংসদ ভৱনত উপস্থিত হৈছে আজি নতুন সংসদ ভৱন গণেশ চতুৰ্থী উপলক্ষে আজি গণেশ পূজা পালন কৰাৰ পিছতে আজি নতুন সংসদ ভৱনত উপস্থিত হৈছে গৈ যেহেতু নতুন সংসদ ভৱন আজি লোৱা হৈছে আমি হেয়াও আজি দিনটো পোৱাৰ ভাগৰ পৰা আমি দেখুৱাই গৈছোঁ পুৰণি সংসদ ভৱনৰ পৰা আজি পদব্ৰজে আহি নতুন সংসদ ভৱনত উপস্থিত হৈছেহি প্ৰধানমন্ত্ৰীগৰাকী বা ঠিক তেনেধৰণে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী বা সাংসদসকল সকলো আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল গতিকে এতিয়া কথাটো হৈছে যে আজিৰ দিনটোত আটাইতকৈ ভাল কথাটো হৈছে বা এটা গৌৰৱময় সময় হৈছে এটা ঐতিহাসিক ক্ষণ হৈছে যে আজি যি বিধেয়ক উত্থাপনৰ কথা আমি কৈছোঁ সেয়া হৈছে যে মহিলাসকলৰ আসন সংৰক্ষণৰ ওপৰত গতিকে এয়া এটা সঁচাকৈ মহিলাসকলৰ বাবে ভাল খবৰ আৰু প্ৰতিক্ৰিয়াও যথেষ্ট আহিছে এই ক্ষেত্ৰত আৰু সংসদত নাৰী শক্তি বন্ধন অধিনিয়ম বিধেয়ক আজি উত্থাপন হৈছে এতিয়া কথা হৈছে আমি দেশৰ মহিলাসকলৰ কথা যিহেতু আমি কৈ গৈছোঁ যে সঁচাকৈ আমাৰ বাবে এটা ভাল দিন সঁচাকৈ আমাৰ বাবে এটা গৌৰৱময় ক্ষণ আজিৰ দিনটো যিহেতু নতুন সংসদ ভৱনৰ কাম কাজ আৰম্ভ হোৱাৰ সময়ছোৱাতে বা কাম কাজ 1:15 আৰম্ভ হৈছে তাৰপিছতে এই বিধেয়ক উত্থাপন হৈছে এতিয়া কথা হৈছে যে মহিলাসকলে এই যি অধিকাৰ এই অধিকাৰ আচলতে কেতিয়াবাই পাব লাগিছিলে কিন্তু কিয় বাৰম্বাৰ বঞ্চিত হৈ থকা হয় কিয় বাৰে বাৰে বঞ্চিত হৈ আছিল আমি যদি আমি এতিয়া অসমৰ পটভূমিলৈ আহোঁ তেতিয়াহ'লে ক'ৰবাত নহয় ক'ৰবাত মহিলাসকলক আমি যিমানে সম অধিকাৰৰ কথা নকওঁ কিয় যিমানে আমি নকওঁ কিয় যে মহিলাসকল পুৰুষৰ সমান কিন্তু তাত ক'ৰবাত নহয় ক'ৰবাত কিন্তু এতিয়াও মহিলাসকল যথেষ্টখিনি পিছ পৰি আছে আৰু সেইবাবে এই বিধেয়ক উত্থাপন কৰিবলগীয়া হৈছে গতিকে এটা বিপক্ষ যুক্তিও সেই সন্দৰ্ভত দিয়া হৈছে যিয়ে নহওক কিয় কথাখিনি হৈছে এনেকুৱা ধৰণৰ যে মহিলাসকলে যিহেতু বাৰম্বাৰ কৈ থকা যায় যে পুৰুষৰ সমান মৰ্যাদা পাব লাগে গতিকে সেই অনুপাতে এয়া সঁচাকৈ এটা মহিলাসকলৰ বাবে ঐতিহাসিক সময় ঐতিহাসিক ক্ষণ এটা গৌৰৱময় ক্ষণ আসন সংৰক্ষণৰ কথা যিহেতু আমি কৈ গৈছোঁ এতিয়া কথাটো হৈছে বঞ্চিতৰ কথাটো আমি যদি চাওঁ তেতিয়াহ'লে ভাৰতত মহিলা জনসংখ্যা হৈছে প্ৰায় 61 কোটি মহিলাৰ জনসংখ্যা হৈছে প্ৰায় 61 কোটি বৰ্তমান লোকসভাত যদি আমি চাওঁ আমি যদি আমি যিহেতু পলিটিকেল গ্ৰাউণ্ডৰ কথা পাতি আছোঁ ৰাজনীতিৰ কথা পাতি আছোঁ গতিকে আমি যদি চাওঁ তেতিয়াহ'লে লোকসভাত আছে 542 গৰাকী সাংসদ ইয়াৰে 78 গৰাকী হৈছে মহিলা মন কৰিব যে 542 গৰাকী লোকসভাত বৰ্তমান সাংসদ আছে তাৰে কিন্তু 78 গৰাকীহে হৈছে মহিলা বৰ্তমান ৰাজ্যসভাত 224 গৰাকী আছে যিহেতু সাংসদ তাৰে কিন্তু 24 গৰাকী মহিলা মুঠ মহিলা সাংসদ হৈছে 102 গৰাকী গতিকে মুঠ মহিলা সাংসদ হৈছে 102 গৰাকী তাৰ কাৰণসমূহ কি কি হ'ব পাৰে গতিকে এনেকুৱা ধৰণৰ বহু কথা আহি পৰিব বহুখিনি আচলতে এইটো এটা অতিকৈ গুৰুত্বপূৰ্ণ বিষয় এটা গুৰুত্ব সহকাৰে ল'ব লগা এটা বিষয় আলোচনাৰ বিষয় এতিয়া কথা হৈছে যে বৰ্তমান সংসদত মহিলা সাংসদৰ হাৰ লোকসভাত যদি আমি চাওঁ 14.94% আৰু ৰাজ্যসভাত হৈছে 14.5% মহিলা সংৰক্ষণ বিধেয়ক গৃহীত হোৱাৰ পিছত সংসদত মহিলা সাংসদৰ সংখ্যা বাঢ়িব গতিকে যদি মহিলা সংৰক্ষণ বিধেয়ক গৃহীত হোৱাৰ পিছত কিন্তু এতিয়া সংসদত মহিলা সাংসদৰ সংখ্যা বাঢ়ি যাব লোকসভাত 179 ৰাজ্যসভাত ঠিক তেনেধৰণে 80 আৰু মুঠ হ'বগৈ 259 গৰাকী এতিয়া যদি আমি অসমৰ পটভূমিলৈ আহোঁ যিহেতু আমি কৈ আছোঁ যে অসমত অসমৰ মহিলাৰ বিধায়িকাৰ শতকৰা হাৰ কিমান অসমত মহিলাৰ বিধায়িকাৰ শতকৰা হাৰ মাত্ৰ 4.76% মাত্ৰ এতিয়া আমি তুলনামূলকভাৱে যদি আমি ছত্তীশগড়ৰ কথা পাতোঁ ৱেষ্ট বেংগলৰ কথা পাতোঁ ঠিক তেনেধৰণে আমি ঝাৰখণ্ডৰ কথা পাতোঁ তেতিয়াও আমাৰ হাতত থকা তথ্য অনুযায়ী এবাৰ আমি কৈ দিব বিচাৰিছোঁ ছত্তীশগড়ত 2018 চনত যদি আমি চাওঁ 14.44% ৱেষ্ট বেংগলত অৰ্থাৎ পশ্চিমবংগত 13.70% ঝাৰখণ্ডত 12.35% ৰাজস্থানত 12% উত্তৰ প্ৰদেশত 2022 চনত 11.66% এনেধৰণে মিজোৰামত আমি 2018ত আমি দেখিছোঁ 0 ঠিক তেনেদৰে নাগালেণ্ডতো 2018ত 0 তাৎপৰ্যপূৰ্ণ কথা য'ত আমি পুনৰ এবাৰ উল্লেখ কৰিছোঁ আমি গৌৰৱৰ কথা কৈ আছোঁ আমি ঐতিহাসিক ক্ষণৰ কথা কৈ আছোঁ মহিলাৰ আসন সংৰক্ষণৰ আজি যি গৌৰৱময় ক্ষণ সেই ক্ষণৰ কথা আমি পাতি আছোঁ ত'ত আমি যদি চাওঁ তেতিয়াহ'লে অসমত কিন্তু 4.76%হে মহিলা বিধায়িকাৰ শতকৰা হাৰ আমাৰ হাতত আৰু কিছু তথ্য আছে সেই অনুযায়ী যদি আমি কৈ যাওঁ তেতিয়াহ'লে
এতিয়া 2021 চনত আমি গুটেখিনি যদি তুলনামূলকভাৱে চাওঁ তেতিয়াহলে প্ৰমিলা ৰাণী ব্ৰহ্ম অসমৰ সৰ্বাধিকবাৰ বিধায়ক হোৱা এগৰাকী নেত্রী আছিল আমি 2021 চনলৈ যদি যাওঁ তেতিয়াহলে 2021ত কিন্তু নিৰ্বাচিত সগৰাকী মহিলাৰ কথা আমি কব লাগিব তেওঁলোক হৈছে গুলাঘাটৰ পৰা অজন্তা দেউ হাফলংৰ পৰা নন্দিতা গাৰলোসা হাজৰ পৰা সুমন হৰিপ্ৰিয়া টিয়কৰ পৰা ৰেণুপমা ৰাজখোৱা বৰদৰাৰ পৰা শিবামণি বৰা বকৰ পৰা নন্দিতা দাস 2001 চনৰ পৰা সৰ্বনিম্ন মহিলা বিধায়কৰ হাৰ 2016 চনৰ তুলনাত 6% আনকি মহিলা বিধায়কৰ হাৰ কমিছে 2000 আমি বিজেপিত যদি চাওঁ তিনি ঠিক তেনেধৰণে আমি যদি চাওঁ এজিপিত এগৰাকী এনেকৈ এনেধৰণে আমি এক তালিকা যিহেতু প্ৰস্তুত কৰি উলিয়াইছোঁ গতিকে সেয়া যদি আমি চাওঁ তেতিয়াহ'লে কেনেধৰণে হাৰ কমিছে চাব এতিয়া প্ৰমিলা ৰাণী ব্ৰহ্মৰ কথা আমি কৈছোঁ তেওঁ সৰ্বাধিকবাৰ বিধায়ক হোৱা এগৰাকী নেত্ৰী 1991 প্ৰথম বিধায়ক হৈ 2021ত পূব কোকৰাঝাৰ সমষ্টিত তেওঁ পৰাস্ত হয় মন্ত্ৰীও আছিল তৰুণ গগৈ আৰু সৰ্বানন্দ সোণোৱালৰ চৰকাৰখনত অসমৰ প্ৰথম মহিলা বিধায়িকা আছিল উষা বৰঠাকুৰ 1952 চনত সামগুৰি সমষ্টিৰ পৰা তেওঁ নিৰ্বাচিত হৈছিল উষা বৰঠাকুৰ 1952 চনত তেওঁ সামগুৰি সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল 1957 পৰা 1978 চনলৈ মাত্ৰ এগৰাকী মহিলা বিধায়ক আছিল এতিয়ালৈকে অসমত মাত্ৰ 5গৰাকী মুছলমান মহিলা বিধায়িকা হৈছে তাৰ ভিতৰত হৈছে ছয়দা আনোৱাৰা তাইমুৰ প্ৰথমগৰাকী তেওঁ মহিলা মুখ্যমন্ত্ৰী আছিল ৰাজনীতিত মহিলাৰ প্ৰতিনিধিত্ব কম হোৱাৰ কাৰণ কি গতিকে ৰাজনীতিত মহিলাৰ প্ৰতিনিধিত্ব কম হোৱাৰ কাৰণবোৰ হ'ব পাৰে ৰাজনৈতিক দলবোৰে মহিলাক টিকট নিদিয়ে আৰু পিছপৰা সম্প্ৰদায়বোৰৰ মহিলাৰ অংশগ্ৰহণ কম আৰু হয়তো মহিলাসকল আগুৱাই আহিবলৈ নিবিচাৰে বা ৰাজনীতিত নামিব নিবিচাৰে ৰাজনীতিত মহিলাসকলে কি কৰিব পাৰিব মহিলাসকলৰ শক্তিশালী ভূমিকা হ'ব নেকি এনেকুৱা ধৰণৰ হয়তো বহুখিনি কথা আহি পৰে বহু প্ৰশ্ন আহি পৰে আৰু যাৰ ফলত ৰাজনীতিৰ ক্ষেত্ৰখনত আমি যদি চাওঁ তেতিয়াহ'লে মহিলাৰ ভূমিকা যথেষ্ট কম আমি যদি আমি আমি অন্য কথা বাদ দিলোঁ অসমৰ পটভূমিৰ যিহেতু কথা আমি কৈ আছোঁ গতিকে মহিলাৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে বহুখিনি মহিলা আছে বা আমি প্ৰায় সংখ্যক মহিলাই আচলতে ৰাজনীতিত প্ৰৱেশ কৰিব নিবিচাৰে বিভিন্ন কাৰণ থাকিব পাৰে আৰ্থিক কাৰণ থাকিব পাৰে পৰিয়ালৰ কথা থাকিব পাৰে বা সমাজলৈ ভয় কৰি আহিব নিবিচাৰিব পাৰে সমৰ্থন নাথাকিব পাৰে আৰু সেইবাবে মহিলাসকল হয়তো আগুৱাই নাহিব পাৰে এনেকুৱা ধৰণৰ কিছু প্ৰশ্ন থাকিব পাৰে আৰু পিছপৰা সম্প্ৰদায়বোৰৰ মহিলাৰ অংশগ্ৰহণ দেখিবলৈ পোৱা যায় কম কিন্তু তাতোকৈ ডাঙৰ কথা হৈছে ৰাজনৈতিক দলবোৰে আনকি মহিলাসকলক হয়তো গুৰুত্ব নিদিয়ে হয়তো তেওঁলোকে টিকট দিয়াৰ ক্ষেত্ৰত যথেষ্ট প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হয় নাইবা সেই কনফিডেন্স সেই এটা বিশ্বাস মহিলাসকলৰ ওপৰত হয়তো ৰাজনৈতিক দলসমূহৰ নাই যাৰ বাবে আমি ৰাজনৈতিক ক্ষেত্ৰখনত যদি চাওঁ তেতিয়াহ'লে মহিলাৰ সংখ্যা কম গতিকে এতিয়া যদি চাওঁ আমি মহিলাৰ হাতত ধনৰ অভাৱ থাকে বা পুৰুষতান্ত্ৰিক সমাজৰ ব্যৱস্থাৰ পৰিণতি বুলি এক প্ৰকাৰ ক'ব পাৰি আৰু আমি কৈছোঁ যে মহিলাসকলে সাধাৰণতে ওলাই আহিব নিবিচাৰাৰ এটা ডাঙৰ কথা হৈ পৰে ডাঙৰ পইণ্ট হৈ পৰে পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাত পুৰুষসকলে পৰিয়াল আৰু সমাজৰ নেতৃত্বলৈ আহি থকাৰ বাবে মহিলাসকল বঞ্চিত হৈ আহিছে এতিয়া মহিলা সংৰক্ষণ বিধেয়ক গৃহীত হোৱাৰ পিছত অসম বিধানসভাত মহিলা সাংসদৰ সংখ্যা কিন্তু 42লৈ বাঢ়িব পুনৰ এবাৰ কৈছোঁ যে আমি আকৌ যদি এইখিনি কথালৈ আহোঁ যে আজিৰ দিনটো গৌৰৱময় আজিৰ দিনটোত যিহেতু মহিলা সংৰক্ষণ বিধেয়ক গৃহীত হ'ব বা মহিলা সংৰক্ষণ বিধেয়ক উত্থাপন হৈছে ইতিমধ্যে উত্থাপন হৈছে গতিকে সেই বিষয়টো আহি পৰাৰ লগে লগে এতিয়া আমি অসমৰ পটভূমিলৈ যদি আহোঁ তেতিয়াহ'লে অসম বিধানসভাত মহিলাৰ সাংসদৰ সংখ্যা এতিয়া বাঢ়ি যাব 42 হ'বগৈ এতিয়া কথা হৈছে যে মহিলাসকলে আগবাঢ়ি আহিব লাগে বা পুৰুষসকলেও সেই ক্ষেত্ৰত এটা সমৰ্থন আগবঢ়াব লাগে বা ৰাজনৈতিক দলসমূহেও টিকট দিয়াৰ ক্ষেত্ৰত অন্ততঃ তেওঁলোকে ইমানখিনি প্ৰশ্ন বা ইমানখিনি বিশ্বাস অন্ততঃ ৰাখিব লাগে এতিয়া শেহতীয়াকৈ যিহেতু আমি যিখিনি তথ্য আমাৰ হাতত আছে এই গোটেই তথ্যখিনিয়ে যে সম্পূৰ্ণ তথ্য বুলি কোৱা নাই ইয়াত আমি আঙুৰতা ডেকাৰ নাম কোৱাই নাই গতিকে ঠিক তেনেধৰণে আমি যদি এখন দীঘলীয়া তালিকাও প্ৰস্তুত কৰোঁ তাতো কিন্তু দেখিবলৈ পোৱা গৈছে যে মহিলাৰ সংখ্যা কম গতিকে এই ক্ষেত্ৰত এতিয়া অন্ততঃ যেতিয়া মহিলা সংৰক্ষণ বিধেয়ক আহিব বা এই মহিলা সংৰক্ষণ বিধেয়ক আহি পৰাৰ লগে লগে তাত 33% যিহেতু আসন সংৰক্ষণ হ'ব গতিকে মহিলাসকল নিশ্চিতভাৱে এই ক্ষেত্ৰত যথেষ্ট কনফিডেণ্ট বা যথেষ্ট আত্মবিশ্বাসী হৈ পৰিব আৰু আগুৱাই অহাৰ ক্ষেত্ৰতো এটা অন্ততঃ পথ মুকলি হ'ব যিয়ে নহওক এটা ভাল খবৰৰ সৈতে এই প্ৰতিবেদনৰ পৰা বিদায় লৈছোঁ নমস্কাৰ